মৰাণ নতুন নগৰৰ পৰা নিখা সুৰেলৈ গল বাইক। মৰাণ থানাত এজাহাৰ দাখিল ভুক্তভোগী। ডিব্ৰুগড় জিলা মৰাণ থানাৰ অন্তৰ্গত মৰাণ নতুন নগৰ নিবাসী প্ৰহ্লাদ দাসৰ R15 বাইক নম্বৰ AS06Y95966 নিখা সুৰে ঘৰৰ পৰা চুৰি কৰি নিয়ে। আজি প্ৰহ্লাদ দাসে এই সন্দৰ্ভত মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। মৰাণ আৰক্ষীয়ে চুৰি হোৱা বাইকৰ সন্ধান আৰম্ভ কৰিছে। মোৰ নামটো প্ৰহ্লাদ দাস। মই কালি ৰাতি ঘৰৰ পৰা বাইকখন চুৰি হৈছে আপোনাৰ R15 AS06 95966 বাইকখন নম্বৰ। যদি কোনোবা মানুহে বাইকখন সন্ধান পায় মোৰ নাম্বাৰত কণ্টেক্ট কৰিবলৈ মই জনালোঁ। মোৰ নাম্বাৰটো 8724097 3। থানা এজাহাৰ দিলে নাই? থানা এজাহাৰ দিলোঁ। আজি থানা এজাহাৰ দিয়া আছে। থানা এজাহাৰ কি কৰে থানাই জানিব আৰু বাইকখন।